নমস্কাৰ শ্ৰদ্ধাৰ চাৰ্বাইদেউসকল, আজি অসম চৰকাৰৰ কেবিনেটে শিক্ষা বিভাগৰ লগত জড়িত ভালেকেইটো গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে। আজি ভিডিঅ'টোৰ জৰিয়তে চমুকৈ সেই সিদ্ধান্তকেইটিৰ বিষয়ে আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। প্ৰথম সিদ্ধান্তটো হৈছে মেধাৱী শিক্ষাৰ্থীলৈ স্কুটাৰ। অসম চৰকাৰে যিসকল ছাত্ৰ ছাত্ৰীয়ে উচ্চতৰ মাধ্যমিক পৰীক্ষাত শিক্ষাৰ্থীৰে পাছ কৰিছে সেই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এখন বিশেষ আঁচনি বা বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে। তাৰ ভিতৰত হৈছে হাই ছেকেণ্ডাৰীত অৰ্থাৎ উচ্চতৰ মাধ্যমিকত যিসকল ছাত্ৰ ছাত্ৰীয়ে প্ৰথম বিভাগ পাবৰ কাৰণে সক্ষম হৈছে সেই ছাত্ৰ ছাত্ৰীসকলক একোখনকৈ স্কুটি প্ৰদান কৰিব, আৰু হাই ছেকেণ্ডাৰীত প্ৰথম বিভাগ পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈছে 29,748। তাৰ সমসাময়িকভাৱে এইবাৰ ছাত্ৰসকলৰ কাৰণেও স্কুটি প্ৰদান কৰা হ'ব। যিসকল ছাত্ৰই হাই ছেকেণ্ডাৰীত 75% নম্বৰ পাবৰ কাৰণে সক্ষম হৈছে সেই ছাত্ৰসকলৰ কাৰণে এইবাৰ স্কুটি প্ৰদান কৰা হ'ব, আৰু তেনেকুৱা ধৰণৰ 75% বা তাতকৈ অধিক নম্বৰ পোৱা ছাত্ৰৰ সংখ্যা হৈছে 6,052। অৰ্থাৎ এই ছাত্ৰী 29,748 আৰু ছাত্ৰ 6,052 কি কৰা হ'ব, স্কুটি প্ৰদান কৰা হ'ব। তাৰ লগতে আন এটি সিদ্ধান্ত হৈছে সহকাৰী অধ্যাপকৰ দৰমহা বৃদ্ধি। কলেজবিলাকত যিসকল সহকাৰী অধ্যাপক আছিল এই সহকাৰী অধ্যাপকবিলাকৰ এই দৰমহা ফিক্স পেড আছিল তেওঁলোকৰ, এই ফিক্স পেড কৰ্মৰত সহকাৰী অধ্যাপকসকলৰ মাহিলী দৰমহা কি কৰা হৈছে, 55,000 টকালৈ বৃদ্ধি কৰা হৈছে ফিক্স পে হিচাপে। অৰ্থাৎ যিসকল সহকাৰী অধ্যাপকক ফিক্স পে হিচাপে নিযুক্তি দিয়া হৈছিল সেই ফিক্স পে হিচাপে নিযুক্তি দিয়া সহকাৰী অধ্যাপকসকলৰ দৰমহা আগতে যিমান আছিল তাৰ পৰিৱৰ্তে এতিয়া 55,000 টকাকৈ তেওঁলোকে পাবৰ কাৰণে সক্ষম হ'ব। গতিকে এই দুটি সিদ্ধান্ত শিক্ষা বিভাগৰ লগত জড়িত ভাল সিদ্ধান্ত আছিল। আপোনালোকক মই ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি জনালোঁ। ধন্যবাদ।